ল'ৰাই এজন ল'ৰাই আজি ফেচবুকত লিখিছে আপ কইতা হে হাম বুজতা নেহি। আকৌ কৈছোঁ ভূপেন বৰাৰ হিন্দীত এজন ল'ৰাই এজন ল'ৰা নিৰ্মল দাস বুলি এজন ল'ৰাই ফেচবুকত লিখিছে আপ কইতা হে হাম বুজতা নেহি পাইতা বুজতা নেহি পাইতা হে ভূপেন বৰাজী। কি লিখিছে আকৌ এবাৰ কওঁনে, আপ কইতা হে হাম বুজতা নেহি পাইতা হে ভূপেন বৰাজী। এইটো হৈছে ভূপেন বৰা ডাঙৰীয়াৰ মানদণ্ড, ভূপেন বৰা ডাঙৰীয়াৰ মানদণ্ড। মানুহে ভূপেন বৰা ডাঙৰীয়া কেনেকৈ কয়, ভূপেন বৰা ভাষাটো ইমান ডাঙৰিছোঁ নহয়, আমিও বহুত ভালকৈ হিন্দী ইংলিছ হয়তো বহুত ভালকৈ নকওঁ, কিন্তু অলপ মানদণ্ড অলপ ভাল হ'ব লাগে। পঢ়া শুনা কৰা ব্যক্তি বুলি জাহিৰ কৰে নিজক, কেইদিনমানৰ আগত কৈছে মই পঢ়া শুনা নকৰোঁ, তেওঁ বহুত পঢ়া শুনা কৰা ব্যক্তি, তেওঁ জ্ঞানপীঠ বঁটা বিজয়ী ব্যক্তিসকলৰ শাৰীৰ বুলি কয়। গতিকে তেওঁৰ হিন্দীটো এজন ল'ৰাই লিখিছে আপ কইতা হে হাম বুজতা নেহি পাইতা হে ভূপেন বৰাজী। তো এনেকৈ যদি আৰু অসমীয়াক অসমীয়াৰ অসমীয়া নেতাক যদি ভাৰতবৰ্ষৰ মানুহে এনে কেনেকৈ কি দৃষ্টিৰে চাব এইটো কথা সহজে অনুমেয়। অসমৰ পাপপুতকৈ বেয়া ভূপেন বৰা ডাঙৰীয়াৰ, মই আকৌ কৈছোঁ ভূপেন বৰা ডাঙৰীয়াৰ সমষ্টি, তেওঁ য'ত দুবাৰ হাৰিছে, তিনিবাৰে হাৰিছে ক'ব গ'লে, কাৰণ কি তেওঁ এবাৰ লোকসভাত হাৰিছে, লোকসভা সমষ্টিটো তেওঁৰ সমষ্টিটো পৰে, তাতো হাৰিছে, তিনিবাৰ একেৰাহে যিটো সমষ্টিত হাৰিছে তাত মানুহে বহুত বেয়া বেয়াকৈ কথা কয়, বহুত বেয়া বেয়াকৈ কথা কয়, স্বভাৱৰ কথাও কয়। মই আজি ডিটেইলছত নকওঁ, ভৱিষ্যতে কেতিয়াবা কৈ দিম। দিলে ভাল পালোঁ হয়, মানে দিলে ভাল পালোঁ হয়, 50,000টো হৰুৱাম, গতিকে তেওঁলোকে জানে যে 50,000 মিনিমামত হাৰিব, গতিকে কিবাকৈ টিকটটো দি আছে এ জে পিক, কিবাকৈ টিকটটো দি আছে জবৰদস্তি এ জে পিক। মই কংগ্ৰেছলৈ বেছি ভাল পালোঁ হয়, মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ দলে ভৱেশ কলিতা ডাঙৰীয়াই আমাকো দায়িত্ব দিছে, তাত কাম কৰিবলৈ যাম, দৃঢ় বিশ্বাসৰে কৈছোঁ 50,000মানৰ ব্যৱধানত হৰুৱাম, কংগ্ৰেছলৈ বেছি ভাল আছিলে। কিন্তু ভূপেন বৰা ডাঙৰীয়াই জানে যে তাতেতো 50-60,000 হাৰি যাব, গতিকে জবৰদস্তি এ জে পিক টিকটটো দিয়াইছে মুখ লজ্জাৰ কাৰণে।